Subscribe to our YouTube channel and don't forget to press the bell icon to get quick details. Hello, satu-satu hokol. Aji ami class 10 or homas biganor orthonitir eta horo chapter alochona korim chapter 2 naam hoise mudra aru bank ei chapter 2 orthat mudra aru bank chapter 2 higher secondary second year or economics or chatrosatir babe bahut proyojonio hobo karon higher secondary second year economics or ei chapter 2 ase aru kebabaro prashno porikhat iar uporot ahise gotike duota class or babe ajir video tu bahut proyojonio hobo video tu monojogore saba jodi kiba confusion thake comment koriba moi কমেন্টৰ ওপৰত ভিত্তি কৰি নেক্সট ভিডিঅ' বনাবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো আৰম্ভ কৰো তাৰ আগতে যদি চেনেলটোলৈ নতুন আহিছা তেন্তে চেনেলটোক সাবস্ক্রাইব কৰিবা আৰু বেল আইকনটো বজাই দিবা যাতে হনকালে পাব পৰা নতুন ভিডিঅ' আহিলে তো আৰু ভিডিঅ'টো চাই যদি কিছু পৰিমাণে উপকৃত হোৱা বুলি ভাবা তেতে ভিডিঅ'টোক লাইক কৰিবা আৰু বন্ধু-বান্ধৱী সকলোলৈ ভিডিঅ'টো শেয়াৰ কৰি দিবা তো ভিডিঅ'টো আমি আৰম্ভ কৰো তো ছাত্র-ছাত্রী সকল আজির ভিডিওর প্রথম বিষয়বস্তুটো আমি আলোচনা করব প্রথম বিষয়বস্তুটো হইছে বিনিময় প্রথা কি বিনিময় প্রথা ইংরেজিত বাটা সিস্টেম বলি কোয়া হয় বিনিময় প্রথা কি এটি আমি জানিলো সামগ্রীর বিপরীতে সামগ্রীর প্রত্যক্ষ বিনিময়ে হইছে বিনিময় প্রথা বুঝি পাইছা আকো এবা কইছো সামগ্রীর হলনি সামগ্রীর প্রত্যক্ষভাবে বিনিময় করাকে কি বলি কোয়া হয় বিনিময় প্রথা বলি কোয়া হয় ঠিক আছে পৃথিবীর ভিতর অসমৰ এখন ঠাই আছে সেইখন ঠাই সেইখন জিলা হৈছে মৰিগাঁও জিলা তাতে এখন ঠাই আছে জাগিৰত আৰু জাগিৰত প্ৰতি বছৰতে এখন মেলা বহে আৰু সেই মেলাখনৰ নাম হৈছে জনবিল মেলা আৰু জনবিল মেলাত এতিয়াও বিনিময় প্ৰথাৰ প্ৰচলন আছে ঠিক আছে তো আমাৰ নেক্সট পইণ্টটো আমি আলোচনা কৰো এতিয়া বিনিময় প্ৰথাৰ বিভিন্ন সমস্যা বা অসুবিধাবোৰ কি কি এই সমস্যা বা অসুবিধাবোৰ থকাৰ বাবে বিনিময় প্ৰথাৰ বিলুপ্তি ঘটিছে বুলি কোৱা হয় তাৰ পিছতে মুদ্ৰা আৱিষ্কাৰ হৈছে ঠিক আছে তো প্ৰথম সমস্যাটো হৈছে সংগতিবিহীন অভাৱ বিনিময় প্ৰথাৰ প্ৰথম আৰু প্ৰধান বা মুখ্য সমস্যা হৈছে সংগতিবিহীন অভাৱ বিনিময়যোগ্য বিনিময় কাৰ্য সম্পাদন কৰাৰ বাবে জি দুজন বা তিনিজন ব্যক্তিৰ মাজত মিল থাকিব লাগে হেতু বিনিময় প্ৰথাত অভাৱ আছে ঠিক আছে এৰ এক্সাম্পল দেউ ধৰা দুজন ব্যক্তি আছে এ আৰু বি এৰ হাতত আছে এটা ছাগলী তেওঁক লাগে এটা কলম বিৰ হাতত আছে এটা কলম কিন্তু তেওঁক নালাগে ছাগলী গতিকে দুজন ব্যক্তিৰ মাজত বিনিময় কৰা সম্ভৱ হোৱা নাছিল এটো আছিল বিনিময় প্ৰথাৰ প্ৰথম সমস্যা বা অসুবিধা ঠিক আছে নেক্সট সমস্যাটো হৈছে হিসাব নিকাশৰ উমৈহতীয়া এককৰ অভাৱ বিনিময় প্ৰথাৰ দ্বিতীয় সমস্যাটো হৈছে হিসাব নিকাশৰ বাবে উমৈহতীয়া এককৰ অভাৱ আছিল ঠিক আছে বিনিময় কাৰ্য সম্পাদন কৰিবলৈ যি হিসাব নিকাশ কৰাৰ বাবে যি উমৈহতীয়া এককৰ প্ৰয়োজন আছিল সেইটো বিনিময় প্ৰথাত দেখা পোৱা নগৈছিল এইটো হৈ গ'ল এতিয়া নেক্সট তিনি নম্বৰ সমস্যাটো হৈছে বিভাজনীয়তাৰ অভাৱ ঠিক আছে বিনিময়যোগ্য সামগ্ৰীবোৰ বিভাজন কৰা সম্ভৱ হোৱা নাছিল এটা ছাগলী ছাগলীটো আমি বিনিময় কৰিম কিন্তু এইটো ছাগলীটোক ভাগ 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 কৰি লেনদেন কাৰ্য সম্পাদন কৰা সম্ভৱ হোৱা সম্ভৱ নহয় ঠিক আছে গতিকে এইটো আছিল বিনিময় প্ৰথা তৃতীয় প্ৰধান বা মুখ্য সমস্যা নেক্সট আহিব মূল্যৰ ভাণ্ডাৰৰ অভাৱ আমি জানো বিনিময়যোগ্য বেছিভাগ সকলোবোৰ প্ৰায় সকলোবোৰ সামগ্ৰীয়ে কি ক্ষণস্থায়ী এইবোৰ দীৰ্ঘস্থায়ী নহয় গতিকে এইটো আছিল এইবোৰ সামগ্ৰী সঞ্চয় কৰা সম্ভৱ হোৱা নাছিল গতিকে এইটো হৈছে বিনিময় প্ৰথাৰ আন এটা প্ৰধান সমস্যা বা অসুবিধা এতিয়া আমি গম পালোঁ যে বিনিময় প্ৰথাৰ সমস্যাবোৰ বা অসুবিধাবোৰ কি কি গতিকে মনোযোগেৰে চাবা যদি বুজি নোপোৱা তেন্তে কমেণ্ট কৰিবা মই আকৌ বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিম এই বিনিময় প্ৰথা সমস্যা বা অসুবিধাবোৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ইকনমিক্সত কেইবাবাৰো পৰীক্ষাত আহিছে এইচ এছ এল চি পৰীক্ষাতো কেইবাবাৰো আহিছে গতিকে মনোযোগেৰে চাবা এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গতিকে
আমি এতিয়া নেক্সট পয়েন্ট লৈ আগবাৰো এই ভিডিওৰ নেক্সট পয়েন্ট হৈছে মুদ্রা ইয়াক ইংৰাজীত কি বুলি কোৱা হয় মানি মুদ্রা কাক বলে হৈছে আমি সকলে জানো মুদ্রা কি কিন্তু কাক বলে আমি হয়তো বেছি ভাগে না জানো তো আমি এতিয়া মুদ্রা কাক বলে এতিয়া আমি আলোচনা কৰিম তাৰ আগতে মই এটা কথা কৈ লওঁ যে বিনিময় প্ৰথাৰ বিলুপ্তি ঘটাৰ পিছত মুদ্রা আবিষ্কার হৈছে ঠিক আছে মুদ্রা আবিষ্কার হোৱাৰ কেবাটাও পৰ্যায় আছে সেই পৰ্যায়ৰ মই আজিৰ ভিডিঅ'ত আলোচনা নকৰো যদি কোনোবা জানিব খোজে তেন্তে কমেন্ট কৰিবা মই নেক্সট ভিডিঅ'ত সেই পৰ্যায়ৰ আলোচনা কৰি দিবলৈ চেষ্টা কৰিম ঠিক আছে তো মুদ্রা কাক বলে এতিয়া আমি জানি লওঁ বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা থকা আৰু লগতে মূল্যৰ মাপকাঠি আৰু মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰা যিকোনো সামগ্ৰীয়ে হৈছে মুদ্রা ঠিক আছে আকৌ একবাৰ কৈছোঁ বিনিময় মাধ্যম হিচাপে কাম কৰিব লাগিব সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব মূল্যৰ মাপকাঠি হ'ব লাগিব আৰু মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰিব লাগিব তেতিয়াহ'লে যিকোনো সামগ্ৰীকে আমি কি বুলি ক'ব পাৰিম মুদ্রা বুলি ক'ব পাৰিম ঠিক আছে এতিয়া ক'ব পাৰা যিকোনো সামগ্ৰী কেনেকৈ মুদ্রা হ'ব পাৰে কিন্তু যিকোনো সামগ্ৰীয়ে মুদ্রা হ'ব পাৰে যদি তাৰ যদি সেই বস্তুটো বিনিময় মাধ্যম হিচাপে কাৰ্য সম্পাদন কৰিব পাৰে সকলোৱে গ্ৰহণ কৰিব লগা কৰিব পৰা হ'ব লাগিব আৰু মূল্যৰ মাপকাঠি হ'ব লাগিব মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰিব লাগিব তেতিয়াহ'লে সেই সামগ্ৰীটোক আমি কি বুলি ক'ব পাৰিম মুদ্রা বুলি ক'ব পাৰিম ঠিক আছে তো ছাত্র ছাত্রীসকল আজির ভিডিও আমার নেক্সট বিষয়বস্তুটো আলোচনা করো আমার আজি নেক্সট বিষয়বস্তুটো হৈছে মুদ্রার বিভিন্ন বৈশিষ্ট্যবোৰ কি কি ডিফারেন্ট ক্যারেক্টারিস্টিক্স অফ মানি আমি ইতিমধ্যে মুদ্রা কাক বলে গম পালো গতি এতিয়া মুদ্রার বৈশিষ্ট্যবোৰ আমি জানি লওঁ মুদ্রার প্রথম বৈশিষ্ট্যটো হৈছে মুদ্রার সাধারণ গ্রহণযোগ্যতা থাকিব লাগিব নহলে মুদ্রা বিনিময় মাধ্যম হ'ব নোৱাৰে ঠিক আছে ইয়াৰ অর্থ হ'ল মুদ্রা সকলে গ্রহণ কৰিব পৰা হ'ব লাগিব নহলে মুদ্রা বিনিময় মাধ্যম হিচাপে কাৰ্য কৰিব নোৱাৰে ঠিক আছে আমাৰ নেক্সট বৈশিষ্ট্যটো হৈছে মুদ্রা সহজে চিনাক্তকৰণ কৰা হ'ব লাগিব ঠিক আছে তাৰমানে মুদ্রাক ইয়াৰ অর্থ হৈছে মুদ্রা সহজে সকলে চিনি পাব পৰা হ'ব লাগিব ঠিক আছে আমাৰ নেক্সট অর্থাৎ তৃতীয় বৈশিষ্ট্যটো হৈছে মুদ্রা সহজে নষ্ট হৈ যোৱা সামগ্ৰী হ'ব নোৱাৰে ঠিক আছে সহজে নষ্ট হৈ যোৱা সামগ্ৰী কেতিয়াও মুদ্রা হ'ব নোৱাৰে যেতিয়ালৈকে চৰকাৰে সেই মুদ্রাটো বন্ধ কৰি নিদিয়ে বা বেন কৰি নিদিয়ে তেতিয়ালৈকে মুদ্রা নষ্ট হ'ব নোৱাৰে ঠিক আছে তিনি নম্বৰ মুদ্রা সহজে ভাগ ভাগ কৰিব পৰা হ'ব লাগিব এইটো এটা বিনিময় পথৰ এটা সমস্যা আছিল যে বিভাজনীয়তাৰ অভাৱ বিভাজন কৰিব পৰা নগৈছিল বিনিময় পথত কিন্তু এইটো মুদ্রাত হ'ব নোৱাৰে মুদ্রা সহজে ভাগ ভাগ কৰিব পৰা হ'ব লাগিব হৈছে যেনেকৈ এশ টকা এটাক আমি এক টকাত ভাগ ভাগ কৰিব পাৰোঁ দুই টকাত ভাগ ভাগ কৰিব পাৰোঁ পাঁচ টকাত ভাগ ভাগ কৰিব পাৰোঁ দহ টকাত ভাগ ভাগ কৰিব পাৰোঁ আমি ভাগ ভাগ কৰিব দিব পাৰোঁ গতিকে মুদ্রাৰ আমাৰ চতুৰ্থ বৈশিষ্ট্যটো হৈছে মুদ্রা সহজে ভাগ ভাগ কৰিব পৰা হ'ব লাগিব তো ছাত্র ছাত্রীসকল আজির ভিডিওটা এইখিনিয়ে যদি ভিডিওটা চাই কিছু পরিমাণে উপকৃত হয়েছে তেন্তে ভিডিওটক লাইক এটা করে দিবা বন্ধু বান্ধবী সকলোলৈ ভিডিওটো শেয়ার করে দিবা আর যদি চ্যানেলটোলৈ নতুন আহিছে তেন্তে চ্যানেলটোক সাবস্ক্রাইব করবা মই নতুন নতুন ভিডিও বনাই থাকিম তোমালোকৰ সুবিধাৰ বাবে যেহেতু লকডাউন চলি আছে গতিকে আৰু বেল আইকনটো বজাই দিবা যাতে নতুন ভিডিও আহিলে সোনকালে পাব পাৰা তো আজিলৈ এইখিনিয়ে ধন্যবাদ।